Hey guys, আজি মই বহুত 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 বেছি হ্যাপি কারণ আজি মোৰ ফাইনালি 1k কমপ্লিট হল মোৰ চেনেলটো আপোনালোকে নিশ্চয় থাম্বনেলটো চাই গমেই পাইছে মই আজি 1k ফাইনালি কমপ্লিট হল বহুত দিনৰ পৰা মই ভিডিও আপলোড কৰি আছো বাট কোনো ধৰণৰ মোৰ চেনেলটো গ্রো হোৱা নাছিল সো মই 1k কেনেকৈ কমপ্লিট হল কিমান দিন লাগিল কিমানটা ভিডিও মই আপলোড কৰিছো সকলোবোৰ ডিটেইল জনাম আপোনালোকক এইটো বিষয়ত গুটকৈ ভিডিওটো স্কিপ নকৰি প্ৰথমৰ পৰা সকলোবোৰ ভিডিওটো চাই দেখিব সো হেলো ফ্ৰেণ্ডছ মই মুনিন শর্মা আপোনালোকে চাইছে মুনিন শর্মা ব্লগ তো মুনিন শর্মা ব্লগত আজি মুনিন শর্মা বহুত বহুত বেছি হ্যাপি কারণ 1k যিহেতু কমপ্লিট হল কারণ বহুত দিনের পর এটা আশা করে আসলো যে মোরও এদিন 1k কমপ্লিট হব এনেকে মই ভিডিও আপলোড করে যাব আর মোর চ্যানেলটা ধুনিয়াকে গ্রো হব ফাইনালি আজি মোর চ্যানেলটা 1k কমপ্লিট করবলে মই সক্ষম হলো কারণ আপনাদের সাপোর্ট আপনাদের মরমের কারণে আজি মই 1k কমপ্লিট করবলে সক্ষম হলো সব লোক মোর ফলোয়ার বহুত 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 বেশি ধন্যবাদ থাকিল আপনাদের যদি আজি মোক সাপোর্ট নকরিল হয় দেন আজি মই হয়তো 1k কমপ্লিট কৰিব নোৱাৰিলোঁ হয় সব লোকৰ ছাপোৰ্টৰ কাৰণে আজি মই 1k কমেণ্ট কৰিবলৈ সক্ষম হৈছোঁ আৰু আপোনালোকৰ বাবে মই ধুনীয়া ধুনীয়া প্লেজৰ ব্লগ লৈ আহিম সব লোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ চেনেলটো সদায় সদায় ভিজিট কৰি থাকিব কাৰণ মই নতুন নতুন ভিডিঅ' এটাকে আপোনালোকৰ মাজলৈ লৈ আহিম চ' মোৰ কিমান দিন লাগিল কেনেকৈ মই গ্ৰ' কৰিলোঁ ৰিচেণ্টলি মোৰ একমাহ হোৱা নাই মোৰ 15 দিনতে মোৰ প্ৰায় 200-250 ছাবস্ক্ৰাইবাৰ বাঢ়ি গ'ল মোৰ কেনেকৈ বাঢ়িল মই যেনেকৈ ক'ম তেনেকৈ যদি আপোনালোকে ইউজ কৰে বা আপোনালোকে যদি ভিডিঅ' আপলোড দিয়ে দেন আপোনালোকৰ হয়তো চেনেলটো গ্ৰ' হ'ব যদি আপোনালোকে বহুত দূৰৰ পৰা ভিডিঅ' আপলোড কৰি আছে বাট আপোনালোকৰ চেনেলটো যদি গ্ৰ' হোৱা নাই চাওক মোৰ চেনেলটো গ্ৰ' হ'বলৈ মোৰ কিমান দিন সময় লাগে 2 বছৰ 6 মাহ 9 দিনত মোৰ চেনেলটো আজি 1k কমপ্লিট হ'ল 2 বছৰ 6 মাহ 9 দিন দেন হিচাপ কৰক কিমান দিন লাগিল 2 বছৰ 6 মাহ 9 দিনৰ পৰা মই ভিডিঅ' আপলোড কৰি আছোঁ বাট মই মাজে মাজে গেপ দিছিলোঁ কাৰণ যেতিয়া ছাবস্ক্ৰাইবাৰ নাবাঢ়ে ন তেতিয়া ডিমটিভেট হৈ যাওঁ আৰু ডিমটিভেট হ'লে মানে ভাল নালাগে আৰু কিবা মানে একদম ভাল নালাগে মোৰ মাজে মাজে ছাবস্ক্ৰাইবাৰ মাত্ৰ এটা বাঢ়িছিল 5 দিন পিছত এটা বাঢ়িছিল তেনেকৈ বাঢ়ি আছিল বাট ইউটিউবত যে ৰিচেণ্টলি এটা যে অপশ্যন আহিছে ইউটিউব শ্বৰ্টছ আপোনালোকে নিশ্চয় জানে গম পায় ইউটিউব শ্বৰ্টছ সেই ইউটিউব শ্বৰ্টছে আজি মোক 1k কৰি দিলে কাৰণ ইউটিউব শ্বৰ্টছত মই এটা সৰু এটা ভিডিঅ' আপলোড কৰিছিলোঁ সৰু মানে 16 ছেকেণ্ডৰ ভিডিঅ'টো আপলোড কৰিব পাৰি ইউটিউব শ্বৰ্টছত চ' এই ইউটিউব শ্বৰ্টছত মই আপলোড কৰিছিলোঁ আৰু সেই ভিডিঅ'টো মোৰ প্ৰায় ভাইৰেল গৈছে প্ৰায় বৰ্তমান 80k ভিউ বর্তমান মই সেই ভিডিওটোত আছে আর বহুতকেইটা ভিডিও মোৰ ভাইরাল গৈছে সো মানে মোৰ ডেইলি মোৰ ছাবস্ক্রাইবার বাঢ়ি আছে 20-25টাকে মোৰ বাঢ়ি আছে সো আপোনালোকে যদি বহুত দিনৰ পৰা ভিডিও আপলোড কৰি আছে আৰু আপোনালোকৰ যদি চেনেলটো গ্ৰ' হোৱা নাই দেন আপোনালোকে এবাৰ ইউটিউব শ্বৰ্টছত ভিডিও আপলোড কৰি চাওক কাৰণ ধৈৰ্যটো হৈছে মেইন বস্তু কাৰণ ধৈৰ্য যদি নধৰে দেন আপোনালোকে একো কৰিব নোৱাৰিব কাৰণ চাওক 2 বছৰ 6 মাহ 9 দিন মই ধৈৰ্য ধৰি ভিডিঅ' আপলোড কৰি আছোঁ কিন্তু আজি ফাইনেলি 1k মই কমপ্লিট কৰিবলৈ সক্ষম হ'লোঁ কাৰণ আপোনালোকৰ ছাপোৰ্ট আপোনালোকৰ মৰমৰ বাবে যদি আপোনালোকে আজি মোক ছাপোৰ্ট নকৰিলে হয় বা আপোনালোকে যদি মোক মৰম নকৰিলে হয় আজি হয়তো মই 1k ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিব নোৱাৰিলোঁ হয় চ' আপোনালোকৰ মৰম ছাপোৰ্টৰ বাবে আজি মই 1k কমপ্লিট হ'ল আৰু নিজৰ অলপ ধৈৰ্য লাগিব ধৈৰ্য নহ'লে একো কাম কৰিব পৰা নাযাব কাৰণ আজি মই ধৈৰ্য ধৰি ভিডিঅ' আপলোড কৰি আছিলোঁ চ' সেইকাৰণে আজি মোৰ 1k কমপ্লিট হ'ল আৰু আগলৈ এনেকৈ আপোনালোকে মোক ছাপোৰ্ট কৰি যাব আৰু যিসকলে নতুনকৈ আজি মোৰ চেনেলটো ভিজিট কৰিছে দেন ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো লাইকে প্ৰেছ কৰি দিব আৰু মই এনেকৈ ভিডিঅ' আপলোড কৰি যাম আপোনালোকৰ বাবে আৰু নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিম চ' আজি 1k যিহেতু কমপ্লিট হ'ল বহুত বেছি ভাল লাগি আছে কাৰণ বহুত দিনৰ পৰা এটা আশা কৰি আছিলোঁ যে মোৰ এদিন 1k কমপ্লিট হ'ব চ' ফাইনেলি 1k কমপ্লিট হ'ল ইয়াৰ আগতে মই চেনেল দুটা চেনেল বনাইছিলোঁ বা তেতিয়া এইবিলাক ক্ৰাইটেৰিয়া নাছিলে যে 1k 4000 ৱাচ টাইম এইবিলাক নাছিলে তেতিয়া মানে জাষ্ট ইউটিউব চেনেলটো ক্ৰিয়েট কৰিলে ভিডিঅ' আপলোড কৰিলে আৰু আপোনালোকৰ মনিটাইজেশ্যন এনেবল হৈ গ'ল চ' এনেকৈ আগতে ছিষ্টেমটো আছিলে বাট এতিয়া আৰু সেইবিলাক নাই এতিয়া ক্ৰাইটেৰিয়াবিলাক চেঞ্জ হৈছে নিয়ম নীতিবিলাক চেঞ্জ হৈছে এতিয়া 1k হ'ব লাগিব 4000 ৱাচ টাইম হ'ব লাগিব তাৰপিছতে মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব বাট মোৰ 4000 ৱাচ টাইম কমপ্লিট হৈছে নাই এইটো এতিয়ালৈকে মই গম পোৱা নাই যিহেতু 1k মোৰ কমপ্লিট হ'ল চ' সেইবাবে এই ভিডিঅ'টো বনাই আছোঁ চ' বহুত বেছি ভাল লাগিছে যিহেতু 1k কমপ্লিট হ'ল 2 বছৰ 6 মাহ 9 দিনৰ পৰা মই ভিডিঅ' এনেকৈ আপলোড কৰি আছোঁ কিন্তু মোৰ ভিডিঅ' আছে মাত্ৰ 170টা ভিডিঅ' মই আপলোড কৰিছোঁ আৰু ফাইনেলি 1k মোৰ কমপ্লিট হ'ল চ' মেইনলি কথা হৈছে ধৈৰ্য আপোনালোকে ধৈৰ্য ধৰি আপোনালোকে কাম কৰি যাওক আপোনালোকে নিশ্চয় আপোনালোকৰ সফলতা অৰ্জন কৰিব পাৰিব চ' মোৰ কেনেকৈ গ্ৰ' হ'ল আপোনালোকক মই এতিয়া কৈ আছোঁ চাওক ইউটিউবত নতুনকৈ এটা অপশ্যন আহিছে অপশ্যন মানে এটা নতুন এটা ফিচাৰ আহিছে ইউটিউব শ্বৰ্টছ নিশ্চয় আপোনালোকে নামটো শুনিছে বা নিশ্চয় আপোনালোকে গম পাইছে বা নিশ্চয় আপোনালোকে ইউটিউব শ্বৰ্টছৰ ভিডিঅ'বিলাক দেখিছে ইউটিউব শ্বৰ্টছ মানে হৈছে 16 ছেকেণ্ডৰ ভিডিঅ' এটা আপলোড কৰিব পাৰি যেনেকৈ টিকটকত ভিডিঅ' আপলোড কৰা হৈছিলে আগতে এতিয়াতো টিকটক বেণ্ড হৈ গৈছে টিকটক বন্ধ হোৱাৰ পিছত ইউটিউব শ্বৰ্টছে নতুনকৈ এইটো ফিচাৰ্ছ লঞ্চ কৰিছে ইউটিউবত চ' এই ইউটিউবত মই ইউটিউব শ্বৰ্টছ ভিডিঅ' আপলোড কৰি মই ৰিচেণ্টলি 2-3টা ভিডিঅ' মোৰ বহুত বেছি ভাইৰেল হৈ গৈছে চ' সেই ভাইৰেল হোৱাৰ পিছৰ পৰা মোৰ চেনেলটো লাহে লাহে গ্ৰ' হোৱা ষ্টাৰ্ট হৈ গ'ল মানে ডেইলি মোৰ 20-25টাকৈ ছাবস্ক্ৰাইবাৰ বাঢ়ি আছে চ' মোৰ 1 মাহৰ ভিতৰত মই প্ৰায় 200-250 মানে
মোৰ সাবস্ক্রাইবাৰ একদম বাঢ়ি গ'ল সো তেনেকে মানে মোৰ চেনেলটো আজি 1k কমপ্লিট হৈ গ'ল সো আগতে কি হৈছিল আগতে মই ভিডিও আপলোড কৰিছিল মাত্ৰ 2 দিনৰ মূৰত এটা সাবস্ক্রাইবাৰ বাঢ়ে 5 দিনৰ মূৰত এটা তেনেকে মানে বহুত বছৰ লাগি যাব 1k কমপ্লিট হবলৈ সো হেই কাৰণে মানে ইউটিউব শর্টছত মই ভিডিও আপলোড কৰিছিল আৰু মোৰ বহুত বেছি ভাইৰেল হৈ গ'ল হেই ভিডিওটো দুটা তিনিটা ভিডিও ভাইরাল হয়েছে সো ইউটিউবে বহুত বেশি রিকমেন্ড করে আছে ইউটিউবের শর্টস ভিডিও বিলাক সো আপনার যদি বহুত দিনের পর ইউটিউব ভিডিও আপলোড করে আছে আপনার যদি চ্যানেলটি গ্রো হওয়া না যায় আপনার ইউটিউব শর্টসর ভিডিও মাঝে মাঝে দুটা একটা বনাব সব আপনার চ্যানেলটি গ্রো হয়ে যাব সো মই এনেকে আজি 1k কমপ্লিট করবলে সক্ষম হল সো আর মানে ভিডিওটা বেশি মই দীঘল নকরো কারণ এখিনি কবলগী আছে আজি আপনার কারণ 1k যেহেতু মানে কমপ্লিট হল সো আপনার মানে জানাই দিল কারণ আপনার মোক আজি সাপোর্ট করেছে মরম করেছে সো সেইভাবে আজি মোৰ 1k কমপ্লিট কৰিবলৈ মই সক্ষম হৈছোঁ সো সেইকাৰণে আজি মই ভিডিঅ'টো বনাই দিলোঁ সো ইয়াৰ পিছত যেতিয়া মোৰ মনিটাইজেশ্যন এনেবল হ'ব বা 4000 ৱাচ টাইম যেতিয়া মোৰ কমপ্লিট হ'ব তেতিয়া আপোনালোকৰ বাবে ভিডিঅ' বনাই দিম আৰু ৰিচেণ্টলি মোৰ ব্লগ ভিডিঅ' আহি আছে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো লাহেকৈ প্ৰেছ কৰি দিব আজিলৈ ইমানেই থেংক ফৰ ৱাচিং ফ্ৰেণ্ডছ বাই বাই